নমস্কাৰ, গুড মৰ্ণিং সকলোকে। আমাৰ কাংকান ধেমাজিৰ ৰাতিপুৱা লাইভলৈ আমি বৰ্তমান লাইভ আহি আছো কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজি চাকেট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত, আৰু লাইভটো পলম নকৰি আৰম্ভ কৰি যাওঁ। এযোৰ হৈছে খুবেই ধুনীয়া পিয়ৰ টছৰ যোৰা, চেল বৰ্ডাৰত সৰু সৰু বিন্দি বুটা কৰা হৈছে। ইয়াৰ দাম হ'ব 7,800 ৰুপিজ, লগতে ৰেডি টুৱে থাকিব, 7,800 টকাত ল'ব পাৰিব পিয়ৰ টছৰ ধুনীয়া যোৰা। এযোৰ হৈছে পিয়ৰ মুগাৰ খুবেই ধুনীয়া যোৰা, এযোৰ ল'ব পাৰিব 36,500 ৰুপিজ, বনাই আছে চাগে, 36,500 ৰুপিজত ল'ব পাৰিব পিয়ৰ মুগাৰ ধুনীয়া যোৰা। এখন হৈছে পিয়ৰ এৰী ষ্টল, এখন ল'ব পাৰিব 2,850 ৰুপিজ। এযোৰ হৈছে 2,800 কৰিলোঁ ষ্টলখন, কিন্তু 2,850 টকাত ল'ব পাৰিব দেই। কি কি দাম কৈছোঁ নিজে নাজানো। এযোৰ পিয়ৰ টছত বনোৱা হৈছে, 9,200 টকাত ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ টছৰ খুবেই ধুনীয়া যোৰা, এযোৰ ল'ব পাৰিব 7,150 ৰুপিজ, লগতে ৰেডি টুৱে থাকিব, 7,150 টকাত ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ টছৰ খুবেই ধুনীয়া, এযোৰ ব্ৰকেট ডিজাইনত বনোৱা হৈছে, ইয়াৰ দাম হ'ব 8,900 টকা, লগতে ৰেডি টুৱে থাকিব, 8,900 ৰুপিজত ল'ব পাৰিব। এযোৰ হৈছে কটন নুনি, এযোৰ ল'ব পাৰিব 2,300 টকা, 2,300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব কটন নুনিৰ ধুনীয়া যোৰা। আৰু আজি ছানডে, আমাৰ 3খন বিপণী খোলা আছে, আপোনালোকে যিসকলে আহিম বুলি ভাবিছে আহিব পাৰিব। এখন হৈছে পিয়ৰ এৰী ষ্টল, এখন ল'ব পাৰিব 2,850 টকা। এযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা, ইয়াৰ দাম হ'ব 4,800 ৰুপিজ, লগতে ৰেডি টুৱে পাব, 4,800 টকাত ল'ব পাৰিব কটন কেঁচা পাটৰ ধুনীয়া যোৰা। এখনো হৈছে পিয়ৰ এৰী ষ্টল, এখনো ল'ব পাৰিব 2,850 টকা। আৰু আমাৰ ডিব্ৰুগড় ল'ব পাৰিব, ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটত। এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা, খুব ধুনীয়াকৈ বনোৱা হৈছে, এযোৰ ল'ব পাৰিব 8,500 টকা, লগতে ৰেডি টুৱে থাকিব। শান্তি বা গুড মৰ্ণিং, জ্যোৎস্না বা সুপ্ৰভাত। এযোৰ হৈছে কটন নুনি, এযোৰ ল'ব পাৰিব 2,300 ৰুপিজ, লগতে ৰেডি টুৱে পাব, 2,300 টকাত ল'ব পাৰিব কটন নুনিৰ যোৰা। এযোৰ হৈছে কটন নুনি, এযোৰ সৰু সৰু বুটা কৰা হৈছে, ইয়াৰ দাম হ'ব 2,300 টকা, 2,300 টকাত ল'ব পাৰিব কটন নুনিৰ ধুনীয়া যোৰা। এযোৰ হৈছে পিয়ৰ এৰীৰ খুবেই ধুনীয়া, অ চৰি, পিয়ৰ মুগাৰ, কি হৈছে আজি মোৰ হ'ব, এযোৰ হৈছে পিয়ৰ মুগাৰ, এৰী আৰু গুণা সূতাত খুব ধুনীয়াকৈ বনোৱা হৈছে। এযোৰ ল'ব পাৰিব 36,500 ৰুপিজ। এযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ, সৰু সৰু বিন্দি বুটা কৰি খুব ধুনীয়াকৈ বনোৱা হৈছে, এযোৰ ল'ব পাৰিব 7,300 ৰুপিজ, লগতে ৰেডি টুৱে থাকিব, 7,300 টকাত ল'ব পাৰিব পিয়ৰ হোৱাইট টছৰ ধুনীয়া যোৰা। এযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ, এযোৰো খুব ধুনীয়া, ইয়াৰ দাম হ'ব 7,300 ৰুপিজ, 7,300 টকাত ল'ব পাৰিব।
এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা, এইযোৰ ল'ব পাৰিব 4,250 rupees, লগতে ৰেডি টুৱে থাকিব 4,250 টকাত ল'ব পাৰিব। অনিতা বা গুড মৰ্ণিং, এইযোৰ হৈছে পিয়ৰ ডাইটছ, এইযোৰ ল'ব পাৰিব 8,200 টকা, জেচমিন বা গুড মৰ্ণিং। আৰু এইযোৰ হৈছে পিয়ৰ টছৰ, ব্ৰকেট ডিজাইনত খুব ধুনীয়াকৈ বনোৱা হৈছে, এইযোৰ ল'ব পাৰিব 6,700 rupees, লগতে ৰেডি টুৱে থাকিব। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ, এইযোৰ লাইট বেবি পিংক কালাৰত বনোৱা হৈছে, ইয়াৰ দাম হ'ব 4,250 rupees, লগতে ৰেডি টুৱে থাকিব। এইযোৰ হৈছে পিয়ৰ টছ, ইমান এফালে নেথেলিবি আকৌ, এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা, এইযোৰ ব্ৰকেট ডিজাইনত বনোৱা হৈছে, ইয়াৰ দাম হ'ব 6,800 rupees, লগতে ৰেডি টুৱে থাকিব। এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ, এইযোৰ ব্ৰকেট ডিজাইনত বনোৱা হৈছে, ইয়াৰ দাম হ'ব 6,900 rupees, লগতে ৰেডি টুৱে থাকিব, 6,900 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ ডাইট টছৰ যোৰা, এইযোৰো খুবেই ধুনীয়াকৈ বনোৱা হৈছে, ইয়াৰ দাম হ'ব 7,800 টকা, লগতে ৰেডি টুৱে থাকিব, 7,800 rupees ল'ব পাৰিব। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা, ইয়াৰ দাম হ'ব 4,250 rupees, লগতে ৰেডি টুৱে থাকিব, 4,250 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ টছত, চেল বৰ্ডাৰত বনোৱা হৈছে, ইয়াৰ দাম হ'ব 7,300 rupees, লগতে ৰেডি টুৱে থাকিব, 7,300 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ ডাইটছ, এইযোৰ ল'ব পাৰিব 7,500 rupees, লগতে ৰেডি টুৱে থাকিব। আমি বৰ্তমান লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা, আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকেট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। এইকেইটা আজি নতুন নেকি? এইটো হৈছে কফি কালাৰ ব্লাউজ, কিমান চাইজৰ? এইটো 36 চাইজৰ হ'ব, 1350 ল'ব পাৰিব। প্লেইন টছৰ যোৰা আছে নেকি? নাই নহয় বা, এইটো হৈছে কফি কালাৰ, এইটো কিমান? এইটো 36 চাইজৰ হ'ব, 1350 ল'ব পাৰিব। পাপৰি, যোৱাকালি ৰিলচ টছৰ যোৰা কেইযোৰ নেচাৰেল দিয়া কৰা নেকি? পাৰিলে লাইভত দেখুৱাবাচোন। আৰু এইযোৰ হৈছে পিয়ৰ টছত, এইযোৰ চেল্ফ বৰ্ডাৰত বনোৱা হৈছে, এইযোৰ ল'ব পাৰিব 7,300 টকা, 7,300 rupees ল'ব পাৰিব এই ধুনীয়া যোৰা। ইয়াতে অকল কপাৰ গুণা কৰা হৈছে। এইযোৰ হৈছে পিয়ৰ ডাইটছ, এইযোৰ চেল বৰ্ডাৰত কৰা হৈছে, ইয়াৰ দাম হ'ব 7,300 টকা, লগতে ৰেডি টুৱে থাকিব, 7,300 rupees ৰেডি টুৱে থাকিব। এইযোৰ হৈছে পিয়ৰ নুনি, চেল বৰ্ডাৰত বনোৱা হৈছে, ইয়াৰ দাম হ'ব 4,800 rupees, লগতে ৰেডি টুৱে থাকিব, 4,800 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা, চিম্পুলকৈ বনোৱা হৈছে, ইয়াৰ দাম হ'ব 7,300 rupees, লগতে ৰেডি টুৱে থাকিব। এইযোৰ হৈছে পিয়ৰ টছৰ, এইযোৰ ল'ব পাৰিব 7,150 rupees, লগতে ৰেডি টুৱে থাকিব, 7,150 টকাত ল'ব পাৰিব। আৰু যিসকলে জইন হৈ আছে, প্লিজ লাইভটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে আমাৰ পেজটো ফ'ল' কৰি ৰাখিব। এইযোৰ হৈছে পিয়ৰ ডাইটছৰ, এইযোৰ ল'ব পাৰিব 7,300 টকা, এইযোৰ হৈছে পিয়ৰ ডাইটছ, এইযোৰ ল'ব পাৰিব 8,200 rupees, লগতে ৰেডি টুৱে পাব, 8,200 টকাত ল'ব পাৰিব এই পিয়ৰ ডাইটছৰ ধুনীয়া যোৰা। এইযোৰ হৈছে পিয়ৰ টছৰ, এইযোৰ ল'ব পাৰিব 7,300 টকা, লগতে ৰেডি টুৱে পাব। এইযোৰ হৈছে চেমি নুনি হোৱাইটত, হোৱাইটৰ ৰেড ফুল কৰা হৈছে খুব ধুনীয়াকৈ, 5,100 টকা ৰেডি টুৱে থাকিব। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা, এইযোৰ ল'ব পাৰিব 4,200 rupees, লগতে ৰেডি টুৱে পাব, 4,200 টকাত ল'ব পাৰিব এই ধুনীয়া যোৰা।
আমি বর্তমান লাইভ আহি আছো কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজি চাকেট হাউছৰ সন্মুখৰ ৰাজহোটেলৰ কাষত। এইযোৰ হৈছে পিয়ৰ ডাইটচ, এইযোৰ ল'ব পাৰিব 7,300 ৰুপিজ, লগতে ৰেডি টুৱে থাকিব 7,300 টকাত ল'ব পাৰিব। এইযোৰ পিয়ৰ ডাইটচত বনোৱা হৈছে, ইয়াৰ দাম হ'ব 7,150 ৰুপিজ, লগতে ৰেডি টুৱে থাকিব। এইযোৰো পিয়ৰ টচৰ খুবেই ধুনীয়া যোৰা, মাজৰ বুটাবোৰ চিম্পুলত বনোৱা হৈছে ধুনীয়াকৈ, ইয়াৰ দাম হ'ব 7,500 ৰুপিজ, লগতে ৰেডি টুৱে থাকিব। আমাৰ গুৱাহাটীত ল'ব পাৰিব, গুৱাহাটী বেলতলা ৱাইৰলেছ KFC অপজিটত। ডিব্ৰুগড় ল'ব পাৰিব, ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটত। এইযোৰো পিয়ৰ টচত বনোৱা হৈছে, 7,500 টকা ৰেডি টুৱে থাকিব। এইযোৰো পিয়ৰ টচত খুবেই ধুনীয়াকৈ বনোৱা হৈছে, ইয়াৰ দাম হ'ব 7,500 ৰুপিজ, লগতে ৰেডি টুৱে পাব। এইযোৰ ৰেচমি নেকি, এইযোৰ হৈছে ৰেচমি পাটৰ যোৰা, DMC ৱৰ্কত কৰা হৈছে খুব ধুনীয়াকৈ, ইয়াৰ দাম হ'ব 9,800 ৰুপিজ, লগতে ৰেডি টুৱে পাব, 9,800 টকাত ল'ব পাৰিব। এইযোৰ হৈছে চেমি নুনি, এইযোৰ ৰেডতে ৰেড ফুল কৰা হৈছে খুব ধুনীয়াকৈ, আৰু এইযোৰ মেখেলাখনো হেভি, পিন্ধিলে খুব ধুনীয়া দেখি এইযোৰ কাপোৰ। ইয়াৰ দাম হ'ব 5,100 ৰুপিজ, লগতে ৰেডি টুৱে পাব। আৰু আমাৰ ধেমাজি বিপণীখনৰ পৰা প্ৰত্যেকযোৰ কাপোৰে ৰেডি টুৱে থাকিব। এইযোৰ হৈছে পদ্মিনী কটনৰ যোৰা, ইয়াৰ দাম হ'ব 3,300 টকা, লগতে ৰেডি টুৱে থাকিব। এইযোৰ হৈছে চেমি নুনি, চেল বৰ্ডাৰত বনোৱা হৈছে, 5,100 টকাৰ ৰেডি টুৱে থাকিব, 5,100 ৰুপিজত ল'ব পাৰিব। এইযোৰ হৈছে চেমি নুনি, এইযোৰ হেভিকৈ বনোৱা হৈছে, ইয়াৰ দাম হ'ব 7,900 ৰুপিজ, লগতে ৰেডি টুৱে পাব, 7,900 টকাত ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটন, ইয়াৰ দাম হ'ব 1,750, লগতে ৰেডি টুৱে পাব, 1,750 টকাত ল'ব পাৰিব, 1,750 ৰেডি টুৱে থাকিব। বা আজি এইযোৰ মই এইযোৰ নুনি দেখাব কৈছিলোঁ, ফটো দিছিলোঁ হোৱাটছএপত, অ' চাব লাগিব দেই। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ, এইযোৰ ল'ব পাৰিব 4,250 ৰুপিজ, মামনি বা গুড মৰ্ণিং। এইযোৰো পদ্মিনী কেঁচা পাটত বনোৱা হৈছে, ইয়াৰ দাম হ'ব 4,250 ৰুপিজ, লগতে ৰেডি টুৱে থাকিব। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা, এইযোৰ ল'ব পাৰিব 4,250 ৰুপিজ, লগতে ৰেডি টুৱে থাকিব, 4,250 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ টচত, এইটো চিয়াম ডিজাইনত বনোৱা হৈছে চিম্পুলকৈ, এইযোৰ ল'ব পাৰিব 7,300 ৰুপিজ, এইযোৰ হৈছে পিয়ৰ হোৱাইট টচৰ, সৰু সৰু বিন্দি বুটা কৰি বনোৱা হৈছে, ইয়াৰ দাম হ'ব 6,800 ৰুপিজ। আৰু এইযোৰ হৈছে ৰেচমি পাটৰ খুবেই ধুনীয়া যোৰা, ইয়াৰ কিন্তু চাদৰখন ঠিকেই আছে, চেল বৰ্ডাৰত ধুনীয়াকৈ বনোৱা হৈছে DMC ৱৰ্কত, কিন্তু মেখেলাখন বেলেগ মেখেলাতকৈ অকণমান চুটি হয়। এইযোৰ ল'ব পাৰিব 10,500 টকা। এইযোৰ হৈছে চেমি নুনি, এইযোৰ ল'ব পাৰিব 5,100 ৰুপিজ, 5,700 টকাত ল'ব পাৰিব এই চেমি নুনিৰ ধুনীয়া যোৰা। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ, এইযোৰ ল'ব পাৰিব 4,200 ৰুপিজ, লগতে ৰেডি টুৱে পাব, 4,200 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা, এইযোৰ ল'ব পাৰিব 4,800 ৰুপিজ, লগতে ৰেডি টুৱে থাকিব, 4,800 টকাত ল'ব পাৰিব এই কটন কেঁচা পাটৰ ধুনীয়া যোৰা। এইখন হৈছে পিয়ৰ এৰি ষ্টল, এইখন ল'ব পাৰিব 2,850 টকা, লগতে ৰেডি টুৱে পাব। এইযোৰ হৈছে কটন নুনি, এইযোৰ গেৰু ডিজাইনত কৰা হৈছে, ইয়াৰ দাম হ'ব 2,500 ৰুপিজ, লগতে ৰেডি টুৱে পাব, 2,500 টকাত ল'ব পাৰিব এই কটন নুনি ধুনীয়া যোৰা।
এইযোৰ হৈছে সিল্ক কটন, এইযোৰ লব পাৰিব 1750, 1750 টকাত লব পাৰিব। এইযোৰ হৈছে কটন কেঁচা পাটৰ, এইযোৰ ৰজৰ ডিজাইন কৰি ধুনীয়াকৈ বনোৱা হৈছে। ইয়াৰ দাম হ'ব 4500 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব। অঁ তহঁতি ইমান কথা কৈছ, আগফালে মাটি আছে, এইযোৰ ল'ব পাৰিব কটন নুনি। ইয়াৰ দাম হ'ব 2300 টকা, 2300 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে থাকিব। এইযোৰ হৈছে কটন নুনি, এইযোৰ ল'ব পাৰিব 2300 ৰুপিজ, 2300 টকাত ল'ব পাৰিব কটন নুনিৰ ধুনীয়া যোৰা। এইযোৰ হৈছে পিয়ৰ টছৰ ধুনীয়া যোৰা, এইযোৰ নেচাৰেল ডাই কৰা হৈছে খুব ধুনীয়াকৈ। ইয়াৰ দাম হ'ব 11500 ৰুপিজ, লগতে ৰেডিটোৱে পাব। ব্লাউজ পিচটো খুব ধুনীয়া, 11500 টকাত ৰেডিটোৱে থাকিব। এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2300 টকা, লগতে ৰেডিটোৱে পাব। 2300 ৰুপিজত ল'ব পাৰিব কটন নুনিৰ ধুনীয়া যোৰা। এইযোৰ হৈছে কটন নুনি, এইযোৰ ল'ব পাৰিব 2300 টকা, 2300 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে থাকিব। এইযোৰ হৈছে পিয়ৰ ডাইটছ, ইয়াৰ দাম হ'ব 7300 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব। 7300 টকাত ল'ব পাৰিব, এইযোৰ ডুৱেল কালাৰত বনোৱা হৈছে খুব ধুনীয়াকৈ। এইযোৰ হৈছে পিয়ৰ নুনি, এইযোৰ চেল বৰ্ডাৰত বনোৱা হৈছে পিয়ৰ ড্ৰাই নুনি। ইয়াৰ দাম হ'ব 4800 ৰুপিজ, 4800 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ নুনি, এইযোৰ ৰজৰ ডিজাইন কৰি খুব ধুনীয়াকৈ বনোৱা হৈছে। ইয়াৰ দাম হ'ব 5100 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব, 5100 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা, এইযোৰ ল'ব পাৰিব 4250 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব, 4250 টকাত ল'ব পাৰিব এই পদ্মিনী কেঁচা পাটৰ যোৰা। এইখন হৈছে পিয়ৰ এৰি ষ্টল, এইখন ল'ব পাৰিব 2850 টকা। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা, এইযোৰ ল'ব পাৰিব 4250 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব, 4250 টকাত ল'ব পাৰিব। আৰু এইযোৰ হৈছে পদ্মিনী কেঁচা পাট, এইযোৰ ডাৰ্ক কালাৰত বনোৱা হৈছে। ইয়াৰ দাম হ'ব 4250 ৰুপিজ, লগতে ৰেডিটোৱে পাব, 4250 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পদ্মিনী কেঁচা পাট, এইযোৰ ল'ব পাৰিব 4250 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব। আমি বৰ্তমান লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজি চাকেট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। এইযোৰ ৰেশমি নেকি, এইযোৰ হৈছে ৰেশমি পাটৰ, DMC ৱৰ্কত চেল বৰ্ডাৰ কৰা হৈছে খুব ধুনীয়াকৈ। এইযোৰ ল'ব পাৰিব 10500 টকা, 10500 ৰুপিজত ল'ব পাৰিব। সেইযোৰ পদ্মিনী ফুলটো বেলেগ, এইখন হৈছে এৰি ষ্টোন, এইখন ল'ব পাৰিব 2850 টকা। এইযোৰ ৰেশমি নেকি, এইযোৰ হৈছে ৰেশমি পাটৰ যোৰা, ইয়াৰ দাম হ'ব 10500 ৰুপিজ, লগতে ৰেডিটোৱে পাব। এইযোৰ হৈছে চিল্ক কটন, ইয়াৰ দাম হ'ব 1800 টকা, লগতে ৰেডিটোৱে থাকিব। 1800ত ল'ব পাৰিব কটন চিল্কৰ ধুনীয়া যোৰা। এইযোৰ হৈছে কটন নুনি, এইযোৰ মেখেলাখন হেভিকৈ বনোৱা হৈছে। ইয়াৰ দাম হ'ব 2400 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব। এইযোৰ হৈছে কটন নুনি, এইযোৰ ল'ব পাৰিব 2300 টকা, 2300 টকাৰ ৰেডিটোৱে থাকিব। ওচৰ অভি এইযোৰ দেখুৱাও নেদেখাওঁ, এইযোৰ হৈছে পিয়ৰ টছত, অঁ সেয়াও নালাগে। এইযোৰ হৈছে পিয়ৰ টছত, এইযোৰ চেল বৰ্ডাৰত কৰা হৈছে খুব ধুনীয়াকৈ। এইযোৰ ল'ব পাৰিব 7800 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব। এইযোৰ হৈছে পিয়ৰ টছৰ খুবেই ধুনীয়া যোৰা, এইযোৰ ল'ব পাৰিব 8700 টকা, লগতে ৰেডিটোৱে পাব। 8700 ৰুপিজৰ ল'ব পাৰিব পিয়ৰ টছৰ ধুনীয়া যোৰা, 8700 টকাৰ ৰেডিটোৱে পাব। আৰু আমাৰ ৰাতিপুৱা লাইভটো ইমানতে সামৰিছোঁ, সন্ধিয়ালৈকে পুনৰ লগ পাম।